এয়া চাওক মঙলদৈৰ ৰাইজৰ মানুহৰ দশা, শেহতীয়া পৰিস্থিতি, এক্সক্লুজিভ ভিডিঅ' আমাৰ হাতত। আৰু ইয়াতে চাওক কিদৰে মঙলদৈৰ বৰঠেকেৰাবাৰী অঞ্চলৰ মানুহবোৰে মথাউৰিত আহি বাহৰ পাতি থাকিব লগা হৈছে, কেম্প কৰি থাকিব লগা হৈছে। এয়া চাওক বাহৰ পাতিছে, তেওঁলোকৰো হাতত উপায়ো নাই, কাৰণ নদীয়ে তেওঁলোকৰ বাঢ়নী নদীৰ পানীয়ে ঘৰ দুৱাৰ বুৰাই পেলাইছে, যাৰ ফলত গৰু ছাগলী মানুহ সকলোৱে আহি উপায়হীন হৈ মথাউৰিত বাহৰ পাতি থাকিব লগা হৈছে। আৰু এইদৰে কিছুমান তাৰ লগতে আৰু কিছুমান ভাল কথাও দেখিবলৈ পোৱা যায় যে ইয়াতে ওচৰৰ পাজৰৰ যি দুখন গাঁও আছে, ভোৰ নোযোৱা গাঁও, তেওঁলোকৰ মানুহে আহি এইসকল মানুহক, যিসকল মানুহে বাহৰ পাতি থাকিব লগা হৈছে, তেওঁলোকক খাদ্য কিছু পৰিমাণে সহায় আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে। চাওক বানপানীয়ে কি জুৰুলা কৰি দিছে মানুহবোৰৰ পৰিস্থিতি চাওক। এনেকৈ থাকিব লগা হৈছে মথাউৰিৰ ওপৰতে। কি এটা দুখ লগা, হৃদয় ভাঙি যোৱা, মানে দেখিলেই বেয়া লাগে। এনেকুৱা এটা পৰিস্থিতি যিটো মানুহে কল্পনাই কৰা নাছিলে হয়তো, কাৰণ ইমান পানী আহিব বুলি হয়তো ৰাইজ সকলেও তেওঁলোকেও জনা নাছিলে, যাৰ ফলত আজি বাঢ়নী পানীৰ কবলত পৰি তেওঁলোকে উপায়হীন হৈ মথাউৰিতে বাহৰ পাতি থাকিবলগীয়া হৈছে। ইয়াতে লক্ষ্য কৰিব গৰু ছাগলী এইবোৰ ইয়াতে আনিব লগা হৈছে। কি কৰিব, মানে দেখিলেই দুখ লগা।